মামা ঘর আহিলে তুমি খিনাই যা ন পাপা ঘর থাকোতে বহুত শকত আছিল তুমি তাতে তাতে হেল্ল' এভৰিওৱান গুড মৰ্ণিং আৰু এতিয়া হৈছে ৰাতিপুৱা 5টা বাজিছে এতিয়া মই গেট খুলি ওলালোঁ আৰু বেটা টোপনি মাৰি আছে ভাবিলোঁ অলপ এইপিনৰ পৰা ঘূৰি আহোঁ তো বেটা আৰু মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ দিনটোনো কি কি কৰোঁ ৰাতিলৈ আপোনালোকক দেখুৱাই থাকিম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এই আপোনালোকে দেখি আছে এইপিনে মই খোজকাঢ়ি আছোঁ এইপিনে অলপ কুঁৱলি কুঁৱলি হৈ আছে ৰাতিপুৱা সময়খিনি অলপ কুঁৱলি কুঁৱলি হয় এইটো আমাৰ ঘৰৰ ওচৰতে হয় কোনো নাই ৰাস্তাত কোনো নাই এজনো মানুহ নাই অকলে অকলে এইডাল আম গছ হয় দেখিছেনে এইডাল আম গছডাল বহুত বছৰ পুৰণি হয় এডাল আম গছ আগতে আমি সৰু থাকোঁতে ইয়াতে খাব আহিছিলোঁ পাৰিব নোৱাৰোঁ ইমান ওপৰত থাকে মানে কেঁচাতে ধুনীয়া ঠনঠনীয়া হয় আমটো ধুনীয়া ভাল লাগে আৰু এইবিলাক সৰি আছে আমবিলাক তাকে মই এই দুটামান ভাল ভাল চাই এই উঠাই ল'লোঁ ভাবিলোঁ খাই চাওঁচোন কেনেকৈ হয় তাকে ল'লোঁ এটা উঠাই আৰু এইপিনে দেখিছে এয়া পাহাৰ আমাৰ ইয়াতে চব পাহাৰে পাহাৰ কুঁৱলি কুঁৱলি হৈ আছে আৰু এইটো আমাৰ বেটা কচুগুটিটো উঠি গ'ল এইটো গুড মৰ্ণিং বেটা গুড মৰ্ণিং আজি দুই ৰাতি ডাইপাৰ পিন্ধাই থোৱা নাই দুদিন দুই ৰাতি ডাইপাৰ পিন্ধাই থোৱা নাই পেচাব কৰা নাই একদম ৰাতিটো পেচাব কৰা নাই ৰাতিপুৱা পেচাব কৰিছে আৰু যোৱাকালি ৰাতি সেই ডাইপাৰটো পিন্ধি ল'লে এতিয়া আৰু এইয়া অলপ পেচাব কৰিছে ইমানো কৰা নাই অলপ কৰিছে হয়নে নুচুবা মামা ঘৰত আহিলে তুমি খিনাই যোৱা ন পাপা ঘৰত থাকোঁতে বহুত শকত আছিলা তুমি তাতে তাতে মামা ঘৰত আহিলে খিনাই যোৱা ভৰি একদম অৱস্থা নাইকিয়া হৈ যায় তোমাৰ তাতে থাকোঁতে শকত আছিলা ইয়াত আহি খিনাই গ'লা ব্ৰাছ কৰিব দিছোঁ হৈছে দিয়া আৰু এয়া মাটি আৰু গোবৰ আনি থৈ দিয়া আছে তিয়াই থোৱা হৈছে পাকঘৰ মোহাৰিব লাগিব আজি পূজা আছে
এয়া আমাৰ মায়ে এতিয়া পাকঘৰটো মোহাৰি দিলে। আমাৰ পাকঘৰটো মানে আধা মাটিৰ হয়, আধা মানে পকাৰ হয়। মায়ে মোহাৰি দিলে আৰু এয়া দেখিছেনে, এয়া আমাৰ তিৱাৰ হয়। এইখন কঁকালত যে মাৰে নাৰা, এইখন তিৱাৰ হয়। এয়া মানে দোকানত বিকিবৰ কাৰণে অনা হৈছে। এইখন নাৰা আৰু এইখন গলত লোৱা ফালি হয়। গলত লোৱা ফালিখন ভাষাত কি কয় মই নাজানো, কিন্তু আমি ফালি বুলি কওঁ। এইটো ডিজাইনটো ধুনীয়া লাগিছে আৰু এই দুখন একেই হয় ডিজাইনকেইটা, মাত্ৰ কালাৰটো বেলেগ বেলেগকৈ দি থৈ দিছে। ফিনিচিংটো বহুত ধুনীয়া হৈছে, ভাল লাগিছে। এইকেইখন ধুনীয়া দহি কৰি থৈ দিয়া আছে আৰু এইখন ইয়াৰ ডিজাইনটো বেলেগ হয়। সবকেইখনতে দহি কৰি থৈ দিয়া আছে। বহুত ভাল লাগিছে গামোচাকেইখন। আৰু এয়া ৰাতি মই ইয়াক বুট ভাজিম বুলি লৈছোঁ। এয়া মই বুট ভাজিছোঁ, পিঁয়াজ দি দিছোঁ। আৰু এয়া বুট আজি পূজা আছে বুলি কৈছিলোঁ যে, সেই পূজাৰ মানে প্ৰসাদ হয়। প্ৰসাদ এই বুটখিনি এনেকৈ ভাজিছোঁ। এনেকৈ বুট পিঁয়াজ দি জ্বলাকৈ এনেকৈ বুট ভাজি খাই বহুত ভাল লাগে। কাৰ কাৰ ভাল লাগে বাৰু, মোৰ কিন্তু বহুত ভাল লাগে। এনেই চাহৰ লগত খায়ো ভাল লাগে আৰু ভাতৰ লগত। আৰু এই ভাজি হৈ গ'ল, এনেকৈ বুটখিনি ভাজিলোঁ। মই কেঁচাকৈ খাব নোৱাৰোঁ। আৰু এই মাংস বনাবৰ কাৰণে আলুখিনি এনেকৈ ফ্ৰাই কৰি ল'লোঁ। আলুখিনি বহুত সৰু সৰু হৈ গ'ল আৰু এই মাংসখিনি অলপ ব্ৰইলাৰ হয়, মাংসখিনি অলপ এনেকৈ ফ্ৰাই কৰি লৈছোঁ। তাৰপিছত এয়া পিঁয়াজ দিছোঁ, পিঁয়াজখিনি অলপ এনেকৈ ভাজি লৈছোঁ। মাংস মই তেনেকৈ বনাব নাজানো, তথাপিতো নিজৰ খোৱাখিনি বনাওঁ আৰু। ইমান টেষ্টি নহয় মোৰ মাংস বনোৱা। আৰু ইয়াতে মছলা আদা নহৰু চব এনেকৈ দি দিছোঁ। এনেকৈ দি অলপ সময় ভাজি ভাজি ইয়াতে মাংস দি দিলোঁ। ইয়াতে এটা মোৰ ভুল হ'ল, মানে আলুখিনি মই পিছত দিব লাগিছিলে, কিন্তু মই মাংসৰ লগত একেলগে দি দিলোঁ। আলুখিনি ফ্ৰাই কৰি লৈছিলোঁ যিহেতু, পিছত দিব লাগিছিলে। আৰু তাতে সৰু সৰু হৈ গ'ল আলুখিনি, গোটেই মানে আলুখিনি ভাঙি গ'ল। আৰু ইয়াতে বিলাহী দিছিলোঁ দুটা, আৰু পিছত মই পিঁয়াজ দুটা কাটি এনেকৈ ডাঙৰ ডাঙৰকৈ এৰুৱাই এৰুৱাই দিছিলোঁ এনেকৈ। কিন্তু ইমান ভাল নহ'ল, মানে যেনেকৈ কৰিম বুলি ভাবিছিলোঁ সেনেকৈ নহ'লগৈ। আলুখিনি চব গুৰি হৈ গ'ল। আৰু ইয়াৰ খাবৰ কাৰণে ৰেডি কৰিছোঁ, এইখিনি দেখিছে ভাত বেলেগ বেলেগ, এইখিনি ঠাণ্ডা ভাত আৰু এইখিনি গৰম ভাত এনেকৈ লৈ লৈছোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। এতিয়া মই ভাত খাওঁ। গুড নাইট, বাই বাই।